মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ টেন ছ'চিয়েল ছাইন্সৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন পাৰ্টটোৰ কুৱেশ্যন এনচাৰখিনি আমি আলোচনা কৰিম ইয়াৰে যিখিনি চমু উত্তৰৰ প্ৰশ্ন আছিল সেইকেইটা মই পাৰ্ট ওৱানত ভিডিঅ'টো আপলোড কৰিছোঁ যদিহে তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে সেইটো ভিডিঅ' তোমালোকে চাই ল'বা আৰু বিচাৰি নেপালে কমেণ্ট কৰি মোক সুধিবা ইয়াৰ প্ৰথমটো দিয়া আছে চমু উত্তৰৰ প্ৰশ্নৰ তলৰটো এক নম্বৰ বংগ বিভাজনে সৃষ্টি কৰা পূৰ্ব বংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগ দেশৰ প্ৰধান তিনিটা ভৌগোলিক সংমণ্ডল উল্লেখ কৰা ইয়াৰ উত্তৰটো আমি উত্তৰটো দিয়া আছিল বংগ বিভাজনে সৃষ্টি কৰা পূৰ্ব বংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগ দেশৰ প্ৰধান তিনিটা ভৌগোলিক সংগন্ধ ভৌগোলিক সম্বল হল ঢাকা চত্ৰগ্ৰাম আৰু ৰাজখাহী নেক্সট কুৱেশ্যন দিছিল দুই নম্বৰটো বংগ বিভাজনৰ চমুকৈ লিখিবলৈ দিছে উত্তৰটো আমাৰ পাঁচদিনৰ পিছত দিয়া আছে যিহেতু আমাক চমুকৈ লিখিবলৈ দিছে গতিকে মই এনেদৰে লিখিব পাৰো বংগংগ আঁচনিৰ যোগেদি ভাৰতীয় জাতীয়তাবাদৰ প্ৰাণ কেন্দ্ৰ বংগ দেশক দিস্ত কৰি হিন্দু বঙালী আৰু বুদ্ধিজীৱীসকলক দুয়োখন প্ৰদেশতে সংখ্যালঘুত পৰিণত কৰিব বিচাৰিছিল কাৰণ উদ্দেশ্য আছিল ব্ৰিটিছ সম্ভাজ

ঊনৈশ পাঁচ খ্ৰীষ্টাব্দৰ ঊনৈশ জুলাই তাৰিখে বংগ বিভাজনৰ পৰিকল্পনাটো কাৰ্য চৰকাৰীভাৱে প্ৰকাশ কৰালৈকে পূৰ্ব পূৰ্ব বংগৰ এইটো পূৰ্ব বংগ লিখিবা পূৰ্ব বংগৰ বিভিন্ন ঠাইত অনুষ্ঠিত প্ৰতিবাদী সভাৰ যোগেদি প্ৰবল জনসংগ্ৰামৰ জোৱাৰ উঠিছিল বংগচ্ছেদৰ উপৰিনীতি হিচাপে সংঘবদ্ধভাৱে বিদেশী বস্তু গ্ৰহণৰ সিদ্ধান্ত জনসভাত অনুমোদিত হোৱাৰ পিছত এই আন্দোলনে স্বদেশী আন্দোলন নাম পাইছিল কুৱেশ্যন দিয়া আছিল স্বদেশী আন্দোলনে জাতীয় শিক্ষালৈ আগবঢ়োৱা বৰঙণিৰ বিষয়ে আলোচনা কৰিব লাগিছিল উত্তৰটো তোমালোকে পুনৰ এঘাৰ নম্বৰ আৰু বাৰ নম্বৰ পিছতো ভালদৰে পঢ়িলে পাবা উত্তৰটো এনেদৰে লিখিব পাৰা স্বদেশী আন্দোলন কেৱল বিদেশী বন্য বৰ্জনৰ মাজতে সীমাবদ্ধ থকা নাছিল বংগদেশৰ প্ৰচলিত শিক্ষা ব্যৱস্থাটোৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰিছিল বিপিন চন্দ্ৰ পাল ৰবীন্দ্ৰনাথ ঠাকুৰ আব্দুল ৰছুৰ প্ৰমুখ্য নেতাসকলে ছাত্ৰ সমাজক চৰকাৰী শিক্ষানুষ্ঠান ত্যাগ কৰিবলৈ আহ্বান জনাইছিল সতীশ চন্দ্ৰ মুখোপ্য় সম্পাদিত ডি ডন পত্ৰিকাই কলিকতা বিশ্ববিদ্যালয়ক গোলামখনা হিচাপে অভিহিত কৰি ছাত্ৰসকলক সেই গোলামখনা মানে সেই চৰকাৰী স্কুলখন ত্যাগ কৰি জাতীয় শিক্ষা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছিল স্বদেশী আন্দোলনৰ সময়ত সৰ্বমুঠ বাষষ্ঠিখন টুখন মাধ্যমিক আৰু তিনি হাজাৰখন প্ৰাথমিক জাতীয় বিদ্যালয় গঢ় লৈ উঠিছিল কুৱেশ্যন দি আছিল পাঁচ নম্বৰটো স্বদেশী আন্দোলনৰ সময়ছোৱাত বংগদেশৰ জাতীয় শিল্পৰ বিকাশৰ বিকাশ কেনেদৰে হৈছিল উত্তৰটো আমাৰ কিতাপখনৰ তেৰ আৰু চৈধ্য নম্বৰ পৃষ্ঠত বিচাৰিলে পাবা তোমালোকে ভালদৰে পৃষ্ঠাকেইটা পঢ়িবা উত্তৰ দিয়া দৰে লিখিব পৰা স্বদেশী আন্দোলনৰ পটভূমিত আত্মশক্তি বিকাশৰ মানসিকতাই বংগদেশত জাতীয় শিল্প কাৰখানা গঢ়ি তোলাৰ অনুকূল পৰিৱেশ সৃষ্টি কৰিছিল স্বদেশী পণ্যৰ চাহিদা বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন কুটিৰ শিল্প আৰু কেইবাটাও ডাঙৰ শিল্প প্ৰতিষ্ঠান গঢ়ি উঠিছিল ঊনৈশ পাঁচ খ্ৰীষ্টাব্দৰ সোতৰ ডিচেম্বৰ তাৰিখে আৰ চি দপ্তৰৰ পৌৰোহিতত বাৰানসীত অনুষ্ঠিত প্ৰথম ভাৰতীয় উদ্যোগ সন্মিলনত স্বদেশী উদ্যোগসমূহৰ প্ৰচুৰ সম্ভাৱনীয়তা সম্পৰ্কে দেশবাসীক সজাগ কৰি তুলিছিল এই সন্মিলনৰ যোগেদি বহুতো দেশীয় শিল্পৰ পুনৰ পুনৰজীৱন সম্ভৱ হৈ উঠিছিল এক কথাত ভাৰতবৰ্ষৰ ব্যৱসায় আৰু শিল্পৰ ক্ষেত্ৰত স্বদেশী আন্দোলনে এটা নতুন যুগৰ সূচনা কৰিছিল গতিকে এইখিনি তোমালোকে ধুনীয়াকৈ লিখি ল'বা কিতাপখনত চিন্ধি লব পাৰিবা ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী কৰিছিলে পাবা উত্তৰটো হ'ব ব্ৰিটিছ চৰকাৰে বংগভংগৰ ক্ষেত্ৰত জাতীয় কংগ্ৰেছৰ উদাৰ পন্থী নেতাসকলৰ পৰা সহযোগিতা আশা কৰিছিল সেই উদ্দেশ্যে লৰ্ড কাৰ্জনে এই নেতাসকলক নিজৰ হাতৰ মুঠিত ৰাখিবলৈ তেওঁলোকৰ বহুতকে ব্ৰিটিছ চৰকাৰৰ আৰোপিত উপি পদক আৰু পদ প্ৰদান কৰিছিল উদাৰপন্থী কংগ্ৰেছ সদস্যসকলক উচ্চ ন্যায়ালয়ৰ বিচাৰপতিৰ পদ ব্ৰিটিছ সংসদত সদস্য পদ ভাই চৰাই পদ নথবা প্ৰাদেশিক পৰ্যায়ৰ লোভনীয় সদস্য পদ যাচি বংগভংগ পৰিকল্পনাত তেওঁলোকৰ সমৰ্থন আশা কৰিছিল তথাপিও কিন্তু কাৰজনে বংগভংগ বিৰোধী আন্দোলন দুৰ্বল কৰিব পৰা নাছিল সুৰেন্দ্ৰ নাথ বন্দোপাধ্যায় গোপাল কৃষ্ণ গোখলে আদি কংগ্ৰেছৰ শীৰ্ষ নেতাৰ বংগ ভংগ বিৰোধী অটল শ্ৰীয়ে চৰকাৰক খলগাঠত পেলাইছিল বিপিন চন্দ্ৰ পালে সকলো নেতাক ব্ৰিটিছ পদত্ত মানে ব্ৰিটিছে দিয়া উপাধি পদ পদবী বৰ্জন কৰিবলৈ আহ্বান জনাইছিল এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই গোপাল কৃষ্ণ গোখলেই পোনপ্ৰথমে নাইট হোদ উপাৰি উপাধি চৰকাৰক ঘূৰাই দিছিল কুৱেশ্যন দি আছে সাত নম্বৰ স্বদেশী আন্দোলনৰ তিনিটা ফলাফল উল্লেখ কৰিবলৈ দিছিল উত্তৰটোতো মানুহে কেইটা সোণৰ দহ আৰু বাৰ নম্বৰ পৃষ্ঠাত পাবা এনেদৰে লিখিব পৰা স্বদেশী আন্দোলনৰ তিনিটা ফলাফল হ'ল প্ৰথম ফলাফলটো স্বদা স্বদেশানুভূতিৰ জোৰে সাহিত্য সৃষ্টিত বিশেষ অৰিহণা যোগাইছিল স্বদেশী আন্দোলনৰ পটভূমিত প্ৰকাশিত হৈছিল বিভিন্ন সংবাদ পত্ৰ আলোচনী গ্ৰন্থ আৰু গীত নাটক প্ৰবন্ধ আদি দ্বিতীয় দ্বিতীয়টো লিখিব পৰা তিনিটা লিখিবলৈ দিছিল গতিকে দ্বিতীয়টো লিখিবা স্বদেশী আন্দোলনৰ প্ৰভাৱ বংগদেশৰ প্ৰচলিত শিক্ষা ব্যৱস্থাটোৰ ওপৰতো পৰিছিল নেতাসকলে ছাত্ৰ সমাজক চৰকাৰী শিক্ষানুষ্ঠান ত্যাগ কৰিবলৈ আহ্বান জনাইছিল স্বদেশী আন্দোলনৰ সময়খিনিত মাধ্যমিক আৰু তিনি হাজাৰখন প্ৰাথমিক জাতীয় বিদ্যালয় গঢ় লৈ উঠিছিল শেহৰত লিখিবা সকলো ধৰণৰ সামাজিক বাধা অতিক্ৰম কৰি বংগদেশৰ মধ্যবিত্ত নগৰীয়া নাৰী সমাজে পুৰুষৰ লগত সমানে সমানে স্বদেশী আন্দোলনত অংশগ্ৰহণ কৰিছিল বংগ অভ্যজন বিৰোধী আন্দোলনত নাৰীসকলৰ এই অংশগ্ৰহণে ভাৰতীয় স্বাধীনতা আন্দোলনক সু সংগঠিত পৰ্যায়লৈ আগুৱাই লৈ গৈছিল আঠ নম্বৰ কুৱেশ্যনটো দিয়া আছে স্বদেশী আন্দোলনৰ তিনিটা অৱদান উল্লেখ কৰা উত্তৰটো কিতাপখনৰ সোতৰ আৰু ওঠৰ নম্বৰ পৃষ্ঠাত পাবা উত্তৰটো হব স্বদেশী আন্দোলনৰ তিনিটা অৱদান হল এক নম্বৰ অৱদান মানে কোৱা নম্বৰ স্বদেশী আন্দোলনে ভাৰতবাসীক গণ আন্দোলন সম্পৰ্কে এটা ৰাজনৈতিক শিক্ষা দি যাবলৈ সক্ষম হৈছিল দেশৰ বেছিভাগ মানুহে আন্দোলনত সমবেত হলে যে গণ আন্দোলনত বিজয়ী হোৱাটো সুনিশ্চিত সেই কথা ভাৰতীয়ই স্বদেশী আন্দোলনৰ যোগেদি জানিব পাৰিছিল দ্বিতীয়টো প্ৰদান স্বদেশী আন্দোলনৰ মাজেৰে ভাৰতবৰ্ষত সশস্ত্ৰ বিপ্লৱৰ সূচনা হৈছিল আগ্নেয়াস্ত্ৰৰে বিপ্লৱৰ ওপৰত অনুসৰণ কৰি দেশক স্বাধীন কৰাৰ প্ৰৱণতা এছাম আন্দোলনকাৰীৰ মাজত গঢ়ি উঠিছিল বনম্বৰটো লিখিবা স্বদেশী আন্দোলনৰ যোগেদি ভাৰতীয় ব্ৰিটিছ চৰকাৰৰ ওচৰত স্বৰাজ দাবী কৰাৰ সুযোগ লাভ কৰিছিল তাৰ তলত কেইটামান আমাক চমু টকা লিখিবলৈ দিছে পাঠ দুটামানকে ভালদৰে পঢ়ি নিজেই চেষ্টা কৰিবা চমু থকাকেইটা লিখিবলৈ আৰু যদিহে অসুবিধা পোৱা কমেণ্ট কৰি সুধিবা মই চমু টকাকেইটা লিখি ভিডিঅ'টো মই আপলোড কৰিম